আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখ আৰু বিদেশৰ বন্ধুসকল, যোনে জৰ পৰা ভিডিঅটো চাই আছে তেওঁলোকক মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা ও মোবাৰকবাদ জ্ঞাপন কৰিলোঁ। আজি কুৰবানী মাছাইল সম্পৰ্কে আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিলোঁ। তো আপোনালোকক প্ৰথমে অনুৰোধ জনাম, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে চাব, তেতিয়াহে মাছাইলবিলাক জল জল পটপটকৈ আপোনালোকে বুজি পাব। দ্বিতীয় কথা হ'ল, যিহেতুকে আমি সকলোৱে মিলি কোভিড-19ৰ বিৰুদ্ধে আমি যুঁজি আছোঁ, কোভিড-19ৰ যি মহামাৰী আমাৰ দেশত পূৰ্ণগতিত আগবাঢ়ি আছে, সেইকাৰণে কুৰবানী হ'ব নহ'ব সেই বিষয়ে মই ক'ব নাযাওঁ। কুৰবানী হয় নহয় অসম চৰকাৰে বা কেন্দ্ৰ চৰকাৰে বা পুলিচ প্ৰশাসনে গৃহ বিভাগে যি গাইডলাইন কুৰবানী সম্পৰ্কে আমাক বান্ধি দিব, সেই গাইডলাইন আমি সকলোৱে মানিম। সেই গাইডলাইন আমি সকলোৱে মানি যদি কুৰবানী কৰা যায় কৰিম, আৰু যদি প্ৰশাসনে বা গৃহ বিভাগে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে যদি নিষেধ কৰে, আমি নিষেধ হিচাপে মানি কুৰবানী নকৰোঁ। যিয়ে নহওক, মই অনতিপলমে মই ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৰবানীৰ ফজিলত এটা ভিডিঅ'ত আপোনালোকে শুনিছিলে, এতিয়া কুৰবানীৰ মাছাইল সম্পৰ্কে মই এক নম্বৰ দুই নম্বৰকৈ আলোচনা কৰিয়ে যাম ইনশাল্লাহ। আজি আলোচনাৰ বিষয় হ'ল কাৰ ওপৰত কুৰবানী ৱাজিব হ'ব আৰু কেনেধৰণৰ জানুৱাৰ কুৰবানী দিয়া হ'ব, দিয়া যাব, শৰীয়তে পাৰ্মিশ্যন দিছে। এক নম্বৰ হ'ল, কুৰবানী ৱাজিব হ'বলৈ চাৰিটা চৰ্তৰ প্ৰয়োজন আছে। চাৰিটা চৰ্ত যদি পোৱা যায় তেতিয়াহে কুৰবানী ৱাজিব হ'ব। চৰ্তবিলাক আপোনালোকে এক নম্বৰ দুই নম্বৰকৈ মনত ৰাখিব। এক নম্বৰ মুছলমান হ'ব লাগিব, এক নম্বৰ মুছলমান হ'ব লাগিব, তেতিয়াহে কুৰবানী ৱাজিব হ'ব। এক নম্বৰ চৰ্ত, গাইৰ মুছলিমৰ ওপৰত কুৰবানী ৱাজিব নহয়। দুই নম্বৰ মালদাৰ হ'ব লাগিব, মালদাৰ, মালদাৰ মিনিং যাৰ ওপৰত ছাদকাই ফিতিৰ ৱাজিব হয়, অৰ্থাৎ কুৰবানীৰ তিনিদিন, জিলহজ মাহৰ দহ তাৰিখ, জিলহজ মাহৰ এঘাৰ তাৰিখ, জিলহজ মাহৰ বাৰ তাৰিখ, এই তিনিদিনত যদি কোনোবা ব্যক্তি চাহিবে নিচাব হয়, এই তিনিদিনত যদি কোনোবা ব্যক্তি চাহিবে নিচাব হয়, সেইজন ব্যক্তিৰ ওপৰত কুৰবানী ৱাজিব হ'ব। আৰু এই তিনিদিনত যদি কোনোবা ব্যক্তি চাহিবে নিচাব নহয়, তাৰ ওপৰত কুৰবানী ৱাজিব নহয়। তিনি নম্বৰ হ'ল, তিনি নম্বৰ চৰ্ত হ'ল মুকিম হ'ব লাগিব, মুকিম হ'ব লাগিব, মুছাফিৰৰ ওপৰত কুৰবানী ৱাজিব নহয়, মুকিম হ'ব লাগিব, এইটো ভালকৈ মনত ৰাখিব, মুকিম হ'ব লাগিব, মুছাফিৰৰ ওপৰত কুৰবানী ৱাজিব নহয়। চাৰি নম্বৰ হ'ল স্বাধীন হ'ব লাগিব, পৰাধীনৰ ওপৰত কুৰবানী ৱাজিব নহয়, আজাদ হ'ব লাগিব, গোলামৰ ওপৰত কুৰবানী ৱাজিব নহয়, স্বাধীন হ'ব লাগিব, স্বাধীন হ'লেহে কুৰবানী ৱাজিব হ'ব, পৰাধীনৰ ওপৰত কুৰবানী ৱাজিব নহয়। দুৰে মুখতাৰ বা ফাটাৱা শ্বামি, ফাটাৱা আলমগিৰি, বাদাই চানায়ে আলবাহাৰুল ৰায়িক, আন্নাহাৰুল ফায়িক, ফাটাৱাই বাজাজিয়া, ফাটাৱাই হিন্দিয়া, ফাটাৱাই কাজী খান, এইবিলাক কিতাপত শ্বাৰাইতবিলাক এনেকৈ লিখা আছে, ৱা শ্বাৰাইতুহা আল ইছলামু ৱাল ইকামাতু ৱাল ইয়াছাৰুল্লাযী ইয়াতাআল্লাকু বিহি উজুবু ছাদাকাতিল ফিত্ৰি কামা মাৰা। এইখিনিত যি মই চাৰিটা চৰ্ত আপোনালোকক ক'লোঁ, এই চাৰিটা চৰ্ত এইখিনিত বয়ান কৰা আছে। অৰ্থাৎ কুৰবানী ৱাজিব হ'বলৈ হ'লে এক নম্বৰ মুছলমান হ'ব লাগিব, দুই নম্বৰ মালদাৰ হ'ব লাগিব কুৰবানীৰ তিনিদিনত, তিনি নম্বৰ মুকিম হ'ব লাগিব, মুছাফিৰ হ'লে নহ'ব, চাৰি নম্বৰ স্বাধীন হ'ব লাগিব, প্ৰাধীন হ'লে। এটা প্ৰশ্ন আহিয়ে থাকে, সেই প্ৰশ্নৰ উত্তৰো মই দি দিওঁ, যে যি পশু কুৰবানী কৰা যায় আছে, নৰ মাদ্দা দুয়োটাই যায় আছে, মতা মাইকী দুয়োটাই আপোনালোকে কুৰবানী কৰিব পাৰিব, মহ হ'লে মতা মহ কৰিব পাৰিব, মাইকী মহ কৰিব পাৰিব, ছাগলী হ'লে মতা ছাগলীও পাৰিব, মাইকী ছাগলীও পাৰিব, উট হ'লে নৰো পাৰিব, মাদ্দাও পাৰিব, ইয়াত কোনো হেৰি নাই। আৰু এজন ভাই আৰু এটা প্ৰশ্ন কৰিছিলে, সেই প্ৰশ্নৰ উত্তৰ মই দি দিওঁ, যে খাচীৰ কুৰবানী কৰিব পাৰি নাই, খাচী ছাগলী খাচী কৰা হৈছে, সেই খাচীৰ কুৰবানী কৰিব পাৰিনে নাই। ইমামে ছাইয়দনা ইমামে আজম ইমামে আবু হানিফা ৰহমাতুল্লাহ আলাইহি ফৰমায় যে খাচীৰ কুৰবানী কৰা আফজল হয়, কাৰণ তাৰ মাংস বৰ টেষ্টি হয়। ফাটাৱাই শ্বামীৰ মাজত
আল্লামা ইবনু আবিদিন শামি রহমতুল্লাহ আলাইহি ফরমায় ওয়া ইযাহি বিল জাম্মাই ওয়াল খাসি ওয়াস সাওলা, যে খাসির কুরবানি করা যাব। ইয়ার ভাঙ্গনি ইবনে আবিদিন শামি রহমতুল্লাহ আলাইহি লিখে ইমামে আবু হানিফা রহমতুল্লাহ আলাইহি ফরমায় খাসির কুরবানি করা আফজল হয়। ইয়াতে আরো একটা মাসলা মই আপোনালোকক জনাই থু, এই কুরবানির যে তিনি দিন 10 তারিখ 11 তারিখ 12 তারিখ কোনোবা ব্যক্তি কিবা মজবুরিত শরীয়ত মজবুরিত কিবা খতরনাক মজবুরিত নিজৰ জানুৱাৰৰ কুৰবানি এই তিন দিনত কৰিব পৰা নাই, নিজৰ জানুৱাৰৰ নিজৰ পশুৰ কুৰবানি এই তিন দিনত কৰিব পৰা নাই, এই তিন দিন উকলি গ'ল, তেতিয়া কি কৰিব সেইজন ব্যক্তি? তো কিতাবৰ মাজত লিখা আছে তেতিয়া সেইজন ব্যক্তিৰ ওপৰত জৰুৰী হ'ল আইনে জানুৱাৰ চদকা কৰি দিব। যি পশু কিনিছিলে গোটেই পশী মাছাকিন ঘূৰাবা এতিমৰ এতিমক আইনে জানুৱাৰ আইনে পশুটো চদকা কৰি দিব। এতিয়া কুরবানির দিন সম্পর্কে আলোচনা করো। কুরবানির দিন হল তিন দিন, জিলহজ মাহর 10 তারিখ, জিলহজ মাহর 11 তারিখ, জিলহজ মাহর 12 তারিখ, এই তিন দিন হল কুরবানির দিন। আপনি 10 জিলহজ মাহর 10 তারিখে কুরবানি করব পারিব, জিলহজ মাহর 11 তারিখে কুরবানি করব পারিব, জিলহজ মাহর 12 তারিখে কুরবানি করব পারিব। কিন্তু প্রথম দিনা কুরবানি করা উত্তম হয়, প্রথম দিনা কুরবানি করা উত্তম হয়। এজন ভাইয়ে প্রশ্ন করেছিলে, সেই প্রশ্নের উত্তর যেহেতু মই দি দিও, কৈছিলে হুজুর রাতির ভাগত কুরবানি করিব পারি নেকি? কিতাবর মাজত এইটাও লিখা আছে রাতির ভাগত কুরবানি করিব পারি কিন্তু মাকরু হয়, রাতির ভাগত কুরবানি করিব পারি কিন্তু মাকরু হয়। ফাতাওয়া আলমগিরি 5 নম্বর খণ্ড 295 নম্বর পৃষ্ঠার মাজত যিখিনি মই আলোচনা করিলো এইখিনি উল্লেখ করা আছে। তৃতীয়তে আরও একটা বিষয় আলোচনা করবলগা হয়, সেই বিষয় হল কুরবানির পশু। কুরবানির পশু কি কি ধরনের পশু কুরবানি করা যাব বা কোন ধরনের পশুর কিমান বয়স হব লাগিব, এ বিষয়ে মই আপনাদের স্পষ্টীকরণ দিও যে কুরবানির পশুর প্রথম শর্ত হল জংলি পশু হলে নহব, পালতু হব লাগিব। যিবিলাক পালা যায় ঘরের মাজত, যেনে ম ছাগলী উট দুম্বা ভেড়া এইবিলাক। দ্বিতীয়তে কুরবানির জানুয়ারর বয়স, পশুর বয়স উট হলে কমসে কম আপনার 5 বছর হব লাগিব, ম বা গরু হলে কমসে কম আপনার 2 বছর হব লাগিব, ছাগলী ভেড়া দুম্বা হলে 1 বছর হব লাগিব। কিন্তু ইয়াতে একটা কথা আর মই আপনাদের জানাই থাও, ভেড়া বা দুম্বা যদি 1 বছর হওয়া নাই কিন্তু দেখাত এনেকুয়া হাত্তা গাত্তা শকত, এনেকুয়া স্বাস্থ্যবান যে 1 বছর অনুভব হয়, দেখুতাই ভাবিব যে 1 বছর হয়ে গেছে। তো ভেড়া আর দুম্বার ক্ষেত্রত যদি 1 বছর নহয় কিন্তু দেখাত 1 বছর যেন লাগে, দেখাত 1 বছর যেন লাগে, এনেকুয়া ভেড়া দুম্বা আপনি কুরবানি করিব পারিব কিন্তু কমসে কম বয়স তথাপিও 6 মাহ হব লাগিব। কিন্তু ছাগলীর ক্ষেত্রত, মহর ক্ষেত্রত, উটর ক্ষেত্রত, গরুর ক্ষেত্রত যি বয়স নির্ধারিত করা আছে তাকে কিন্তু ফলো করিব লাগিব। ছাগলী 1 বছরতকে 1 দিন কম হলেও নহব, গরু 2 বছরতকে 1 দিন কম হলেও নহব, মহ 2 বছরতকে 1 দিন কম হলেও নহব, বা উট 5 বছরতকে 1 দিন কম হলেও নহব। আপনালোকক আগেও মই কও, উট হলে 5 বছর, মহ গরু 2 বছর, ছাগলী ভেড়া দুম্বা হলে কমসে কম 1 বছর হব লাগিব। কিন্তু ভেড়া বা দুম্বা যদি দেখাত বড় স্বাস্থ্যবান, দেখাত ভাল দেখা যায়, শকত আছে, 1 বছর হওয়া নাই, তথাপিও দুম্বা বা ভেড়ার কুরবানি চলি যাব। এইখিনি মই আপনাদের সম্মুখত যে দাঙি ধরিলো এইখানে ফাতাওয়া কাজী খান 3 নম্বর খণ্ড পৃষ্ঠা নম্বর 348 নম্বর পৃষ্ঠাত এইখানে গোটেইখানে ভাঙনি লেখা আছে। প্রশ্ন আহিয়ে থাকে, সেই প্রশ্নের উত্তরও মই দি দিও যে যি পশু কুরবানি করা যায় আছে নর মাদ্দা দুয়োটাই যায় আছে, মতা মাইকী দুয়োটাই আপনাদের কুরবানি করব পাৰিব, ম হলে মতা মহ করব পাৰিব, মাইকী মহ করব পাৰিব, ছাগলী হলে মতা ছাগলীও পাৰিব, মাইকী ছাগলীও পাৰিব, উট হলে নৰও পাৰিব, মাদ্দাও পাৰিব, ইয়াত কোনো হেৰি নাই। আৰু এজন ভাই আৰু এটা প্ৰশ্ন কৰিছিলে, সেই প্ৰশ্নৰ উত্তৰ মই দি দিওঁ যে খাসীৰ কুৰবানী কৰিব পাৰি নাই, খাসী ছাগলী খাসী কৰা হৈছে, সেই খাসীৰ কুৰবানী কৰিব পাৰিনে নাই? ইমামে ছাইয়েদুনা ইমামে আজম ইমামে আবু হানিফা ৰহমাতুল্লাহ আলাইহি ফৰমায় যে খাসীৰ কুৰবানী কৰা আফজল হয় কাৰণ তাৰ মাংস বৰ টেষ্টি হয়। ফাতাওয়া শামীর মাজত আল্লামা ইবনু আবিদিন শামি রহমতুল্লাহ আলাইহি ফরমায় ওয়া ইযাহি বিল জাম্মাই ওয়াল খাসি ওয়াস সাওলা,
যে খাসির কুরবানি করা যাব ইয়ার ভাঙ্গনিত ইবনে আবিদিন শামির রহমাতুল্লাহ আলাইহি লিখে ইমামে আবু হানিফা রহমাতুল্লাহ আলাইহি ফরমায় খাসির কুরবানি করা আফজল হয় ইয়াতে আৰু এটা মাসলা মই আপোনালোকক জনাই থু এই কুরবানির যে 3 দিন 10 তারিখ 11 তারিখ 12 তারিখ কোনোবা ব্যক্তি কিবা মজবুরিত শরীয়ত মজবুরিত কিবা খতরনাক মজবুরিত নিজৰ জানুৱাৰৰ কুরবানি এই 3 দিনত কৰিব পৰা নাই নিজৰ জানুৱাৰৰ নিজৰ পখুৰ কুরবানি এই 3 দিনত কৰিব পৰা নাই এই 3 দিন উকলি গল তেতিয়া কি কৰিব হেজন ব্যক্তি তো কিতাবৰ মাজত লিখা আছে তেতিয়া হেজন ব্যক্তিৰ ওপৰত জৰুৰী হল আইনে জানুৱাৰ সদকা কৰি দিব জি পখু কিনিছিলে গুটেই পখি মাসাকিন গুৰাবা ইতিমৰ ইতিমক আইনে জানুৱাৰ আইনে পখুটো সদকা কৰি দিব কৰি মই আজিৰ ভিডিঅটো ইমানতে শেষ কৰো আগন্তত আৰু মাসাইল সম্পৰ্কে আলোচনা কৰিয়ে যাম কুৰবানী আগলৈকে আৰু এটা মাসাইল হল উদাহৰণ দিছো মোৰ ওপৰত কুৰবানী ৱাজিব হৈছে মোৰ ওপৰত কুৰবানী ৱাজিব হৈছে মই জানুৱাৰ লৈছো মই পখু লৈছো কিন্তু কুৰবানীৰ দিনাখন যেতিয়া কুৰবানী হ'ব তেতিয়া বহুতে এনেকুৱা থাকে যে নিজৰ ওপৰত কুৰবানী ৱাজিব নিজে জানুৱাৰ পখু কিনি লৈছে কিন্তু কুৰবানীৰ টাইমত কি কৰে গৈ নিজৰ মৃত্যু মা দেউতাৰ নামত কুৰবানী কৰি দিয়ে ভাই বন্ধুসকল মা দেউতাৰ মৃত্যু মা দেউতাৰ নামত কুৰবানী কৰিব পাৰিব নফলান সবাব তেওঁলোকে পাব কিন্তু আপোনাৰ ওপৰত যে ৱাজিব হৈছে আপোনাৰ কুৰবানী বেলেগৰ নামত কৰিলে কিন্তু নহ'ব ৱাজিব আপোনাৰ ওপৰত হৈছে আপোনাৰ নামতে হ'ব লাগিব আপোনাৰ নামতে হ'ব লাগিব যিহেতুকে ৱাজিব আপোনাৰ ওপৰত হৈছে আৰু ৱাজিব এইটোতো আপুনি নফলান কৰা নাই যে জাহাতাৰ নামত দি দিব এইটো আপোনাৰ ওপৰত ৱাজিব হৈছে ৱাজিব কুৰবানী আপোনালোকে কৰি আছে আপুনি কৰি আছে সেইকাৰণে নিজৰ নামতে হ'ব লাগিব হাঁ ডাঙৰ জানুৱাৰত সাতটাকে হিচা যা ডাঙৰ পশুত উট মহত সাতটাকে হিচা হয় সাত সাত হিচা সাতজন ব্যক্তি শৰীক হ'ব লাগে হ'ব পাৰে সেই বিষয়ে মই আগন্তুক ভিডিঅ' আলোচনা কৰিম তেতিয়া যদি এক ভাগ নিজৰ মৃত্যু মা দেউতাৰ নামত নফলান কৰি দিয়ে সেইটো হ'ব কিন্তু আপোনাৰ ওপৰত ৱাজিব হৈছে আপোনাৰ নামতে হ'ব লাগিব আপোনাৰ নামতে কুৰবানী হ'ব লাগিব যিয়ে নহওক ভাই বন্ধুসকল যিখিনি আলোচনা কৰিলোঁ দোৱা কৰিব মোৰ কাৰণে আপোনালোকৰ কাৰণেও দোৱা কৰিম আৰু আগন্তত কুৰবানী সম্পৰ্কে আৰু মাছাইল সম্পৰ্কে আলোচনা কৰিম আৰু ভিডিঅ'টো শেষলৈকে চাব বেছি বেছি শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ওমা আলাইনিল বালাক ৱাখিৰু দাৱানা আলহামদুলিল্লাহি ৰাব্বিল আলামিন